নমস্কাৰ লক্ষ্যভেদ টিউটোৰিয়েললৈ আপোনালোকক স্বাগতম জনাইছো আজি আপোনালোকলৈ আগবঢ়োৱা বিষয়টো হৈছে ভাৰতৰ বৰ্তমান কোন কি হয় এই বিষয়টোৰ ওপৰত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে আপোনালোকক জনাবলৈ ওলাইছো ইতিমধ্যে হৈ যোৱা বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰশ্নবোৰ অধ্যয়ন কৰি এই ভিডিঅটো প্ৰস্তুত কৰা হৈছে যদি আপুনি ৰাজ্যিক আৰু কেন্দ্ৰীয় চৰকাৰৰ অধীনত হোৱা বিভিন্ন পৰীক্ষাৰ বাবে প্ৰস্তুতি কৰি আছে তেন্তে এই ভিডিঅটোৱে আপোনাক বহুত সহায় কৰিব গতিকে আহক ভিডিঅটো আৰম্ভ কৰো 1 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দ ভাৰতৰ দেশ ৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন এ চতুৰ্দশ শ্ৰী ৰামনাথ কোবিন্দ ভাৰতৰ চতুৰ্দশ ৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰে এইখিনিতে দুটামান জানিবলগীয়া কথা উল্লেখ কৰিলো হেয়া হৈছে ভাৰতৰ ৰাষ্ট্ৰপতি হ'বলৈ ন্যূনতম বয়স 35 বছৰ হ'ব লাগিব ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ আৰু ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ 2 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান উপৰাষ্ট্ৰপতি শ্ৰী এম ভেংকায়া নাইডু ভাৰতৰ দেশ উপৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ত্ৰয়োদশ ভাৰতৰ উপৰাষ্ট্ৰপতি হ'বলৈ ন্যূনতম বয়স 35 বছৰ হ'ব লাগিব ভাৰতৰ উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ আৰু ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন 3 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ভাৰতৰ দেশ প্ৰধানমন্ত্ৰী ৰূপে শপত গ্ৰহণ কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি পঞ্চদশ শ্ৰী নৰেন্দ্ৰ মোদী ভাৰতৰ পঞ্চদশ প্ৰধানমন্ত্ৰী ৰূপে শপত গ্ৰহণ কৰে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যকাল 5 বছৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু হৈছে আটাইতকৈ বেছি দিন প্ৰধানমন্ত্ৰী ৰূপে কাৰ্যভাৰ গ্ৰহণ কৰা প্ৰধানমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী হৈছে আটাইতকৈ কম দিন প্ৰধানমন্ত্ৰী ৰূপে কাৰ্যভাৰ গ্ৰহণ কৰা প্ৰধানমন্ত্ৰী 4 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান মুখ্য ন্যায়াধীশ শ্ৰী শৰদ অৰবিন্দ ববডে ভাৰতৰ দেশ মুখ্য ন্যায়াধীশ ৰূপে শপত গ্ৰহণ কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন সি 47তম শ্ৰী শৰদ অৰবিন্দ ববডে ভাৰতৰ 47তম মুখ্য ন্যায়াধীশ ৰূপে শপত গ্ৰহণ কৰে ভাৰতৰ মুখ্য ন্যায়াধীশক ৰাষ্ট্ৰপতি নিযুক্তি দিয়ে আৰু তেওঁ 65 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে ভাৰতৰ প্ৰথম মুখ্য ন্যায়াধীশ হৈছে এইচ জে কানিয়া 5 নং প্ৰশ্ন ভাৰতীয় সাধাৰণ নিৰ্বাচন 2019 দ্বাৰা নিৰ্বাচিত হোৱা সদস্যৰে গঠিত ভাৰতৰ বৰ্তমান লোকসভা ডেছ সংখ্যক লোকসভা এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন সি সপ্তদশ ভাৰতৰ বৰ্তমান লোকসভা সপ্তদশ সংখ্যক লোকসভা এইখিনিতে লোকসভাৰ বিষয়ে কিছু জানিবলগীয়া কথা উল্লেখ কৰিলো লোকসভাৰ সদস্যৰ ন্যূনতম বয়স 25 বছৰ আৰু কাৰ্যকাল 5 বছৰ লোকসভাৰ মুঠ সদস্যৰ সংখ্যা হৈছে 552 গৰাকী ইয়াৰে 530 গৰাকী প্ৰত্যেক ৰাজ্যৰ পৰা 20 গৰাকী ইউনিয়ন টেৰিটৰিজৰ পৰা আৰু 2 গৰাকী ৰাষ্ট্ৰপতি মনোনীত কৰে বৰ্তমান লোকসভাৰ সদস্যৰ সংখ্যা হৈছে 545 গৰাকী লগতে ৰাজ্যসভাৰ বিষয়ে কিছু জানিবলগীয়া কথা উল্লেখ কৰিলো ৰাজ্যসভাৰ সদস্যৰ ন্যূনতম বয়স 30 বছৰ আৰু কাৰ্যকাল 6 বছৰ ৰাজ্যসভাৰ মুঠ সদস্যৰ সংখ্যা হৈছে 250 গৰাকী ইয়াৰে 238 গৰাকী ৰাজ্য আৰু ইউনিয়ন টেৰিটৰিজৰ পৰা আৰু 12 গৰাকী ৰাষ্ট্ৰপতি মনোনীত কৰে বৰ্তমান ৰাজ্যসভাৰ সদস্যৰ সংখ্যা হৈছে 245 গৰাকী 6 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান লোকসভাৰ অধ্যক্ষ বা স্পিকাৰ হৈছে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ওম বিৰলা ভাৰতৰ বৰ্তমান লোকসভাৰ অধ্যক্ষ লোকসভাৰ প্ৰথম গৰাকী অধ্যক্ষ হৈছে গণেশ বাসুদেৱ মাভলংকাৰ প্ৰথম গৰাকী মহিলা অধ্যক্ষা হৈছে মীৰা কুমাৰ আৰু দ্বিতীয় গৰাকী মহিলা অধ্যক্ষা হৈছে সুমিত্ৰা মহাজন এই তথ্যখিনি পৰীক্ষাৰ কাৰণে অতি প্ৰয়োজনীয় গতিকে এইখিনি যাতে মনত ৰাখে 7 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান ৰাজ্যসভাৰ অধ্যক্ষ বা চেয়াৰমেন হৈছে ডেছ যিয়ে ৰাজ্যসভাৰ অধিৱেশনত সভাপতিত্ব কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন সি ভেংকায়া নাইডু হৈছে ভাৰতৰ বৰ্তমান উপৰাষ্ট্ৰপতি গতিকে এইটো কথা মনত ৰাখিব লাগিব যে ভাৰতৰ উপৰাষ্ট্ৰপতিয়ে ৰাজ্যসভাৰ অধ্যক্ষ হয় 8 নং প্ৰশ্ন বৰ্তমান ভাৰতৰ ৰাজ্যসভাৰ উপাধ্যক্ষ বা ডেপুটি চেয়াৰমেন হৈছে ডেছ যিয়ে ৰাজ্যসভাৰ অধ্যক্ষৰ অনুপস্থিতিত সদনৰ কাম-কাজ তদাৰক কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি হৰিবংশ নাৰায়ণ সিং হৈছে বৰ্তমান ভাৰতৰ ৰাজ্যসভাৰ উপাধ্যক্ষ 9 নং প্ৰশ্ন বৰ্তমান নীতি আয়োগৰ অধ্যক্ষ হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন এ নৰেন্দ্ৰ মোদী বৰ্তমান নীতি আয়োগৰ অধ্যক্ষ মনত ৰাখিব ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকী নীতি আয়োগৰ অধ্যক্ষ হয় নীতিৰ ফুল ফৰ্ম হৈছে নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া নীতি আয়োগৰ গঠন হৈছিল 2015 চনৰ 1 জানুৱাৰীত আৰু ইয়াৰ মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত 10 নং প্ৰশ্ন বৰ্তমান নীতি আয়োগৰ উপাধ্যক্ষ হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন সি ডক্টৰ ৰাজীৱ কুমাৰ 11 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান তথা পঞ্চদশ এটৰ্নী জেনেৰেল হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন বি কে বেণুগোপাল এটৰ্নী জেনেৰেলক ভাৰতৰ ৰাষ্ট্ৰপতি নিযুক্তি দিয়ে তেওঁ দেশৰ সৰ্বোচ্চ আইন অফিচাৰ হয় হাইয়েষ্ট ল অফিচাৰ আৰু তেওঁ কেন্দ্ৰীয় চৰকাৰক আইন কানুন সম্বন্ধীয় পৰামৰ্শ আগবঢ়ায় এতিয়া আহিছো 12 নম্বৰ প্ৰশ্নলৈ ভাৰতৰ বৰ্তমান সলিচিটৰ জেনেৰেল হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন সি তুষাৰ মেহতা সলিচিটৰ জেনেৰেলক এপইণ্টমেণ্টছ কমিটি অফ দা কেবিনেট চমুকৈ ACCA নিযুক্তি দিয়ে তেওঁ দেশৰ
দ্বিতীয় সৰ্বোচ্চ আইন অফিচাৰ হয় আৰু তেওঁ এটৰ্নি জেনেৰেলৰ সহায়ক ৰূপে কাম কৰে 13 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান মুখ্য নিৰ্বাচন আয়ুক্ত হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন এ সুনীল আৰোৰা ভাৰতত নিৰ্বাচন আয়োগৰ গঠন হৈছিল 1950 চনৰ 25 জানুৱাৰীত মুখ্য নিৰ্বাচন আয়ুক্ত নিৰ্বাচন আয়োগৰ প্ৰধান হয় আৰু তেওঁ কেন্দ্ৰ আৰু ৰাজ্যত নিৰপেক্ষভাৱে নিৰ্বাচন প্ৰক্ৰিয়া সম্পাদন কৰাৰ দায়িত্ব পালন কৰে 14 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান তথা ত্ৰয়োদশ নিয়ন্ত্ৰক তথা মহাগাণনিক বিষয়া কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ৰাজীৱ মহৰ্ষি কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেলক চমুকৈ কেক বুলিও কোৱা হয় CAG তেখেতক ভাৰতৰ ৰাষ্ট্ৰপতি নিযুক্তি দিয়ে তেওঁ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ সকলো ধৰণৰ খৰচৰ হিচাপ ৰাখে 15 নং প্ৰশ্ন কেন্দ্ৰীয় লোকসেৱা আয়োগৰ বৰ্তমান অধ্যক্ষ হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি অৰবিন্দ সাক্সেনা UPSCৰ গঠন 1926 চনৰ 1 অক্টোবৰত হৈছিল আৰু ইয়াৰ মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত UPSCৰ অধ্যক্ষক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে আৰু তেওঁ 65 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে 16 নং প্ৰশ্ন বিশ্ববিদ্যালয় অনুদান আয়োগৰ বৰ্তমান অধ্যক্ষ হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন এ ধীৰেন্দ্ৰ পাল সিং বিশ্ববিদ্যালয় অনুদান আয়োগৰ গঠন হৈছিল 1953 চনৰ 28 ডিচেম্বৰত আৰু ইয়াৰ মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত 17 নং প্ৰশ্ন ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান গভৰ্ণৰ হৈছে শ্ৰী শক্তিকান্ত দাস তেওঁ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ডেছ সংখ্যক গভৰ্ণৰ ৰূপে কাৰ্যভাৰ গ্ৰহণ কৰে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন সি 25 সংখ্যক ভাৰতীয় ৰিজাৰ্ভ বেংকক ভাৰতৰ চেন্ট্ৰেল বেংক বুলিও কোৱা হয় ভাৰতীয় ৰিজাৰ্ভ বেংক 1935 চনৰ 1 এপ্ৰিলত গঠন হৈছিল আৰু ইয়াৰ মুখ্য কাৰ্যালয় মুম্বাইত অৱস্থিত 18 নং প্ৰশ্ন ভাৰতৰ পঞ্চদশ বিত্তীয় আয়োগৰ অধ্যক্ষ হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন এ নন্দকিশোৰ সিং বিত্তীয় আয়োগ ভাৰতৰ ৰাষ্ট্ৰপতিৰ দ্বাৰা প্ৰতি 5 বছৰৰ অন্তৰালত গঠন কৰা হয় এই আয়োগে কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ বিত্তীয় অৱস্থাৰ পৰ্যালোচনাৰ লগতে এক সুস্থিৰ তথা দীৰ্ঘস্থায়িত্বৰ বিত্তীয় অৱস্থা বজাই ৰাখিবলৈ পৰামৰ্শ আগবঢ়ায় এয়া হৈছে 19 নং প্ৰশ্ন কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ বৰ্তমান ডিৰেক্টৰ জেনেৰেল হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ডক্টৰ আনন্দ প্ৰকাশ মহেশ্বৰী 20 নং প্ৰশ্ন কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ বৰ্তমান ডিৰেক্টৰ হৈছে ডেছ এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি ঋষি কুমাৰ শুক্লা এইটোৱে আছিল আজিৰ বিষয়টোৰ অন্তিম প্ৰশ্ন এই আটাইকেইটা প্ৰশ্ন এবাৰ ৰিভাইজ কৰি দিছো কাৰণ ৰিভাইজ কৰিলে কথাবোৰ মনত ৰখা সহজ হয় 1 নম্বৰ ভাৰতৰ বৰ্তমান ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দ ভাৰতৰ চতুৰ্থ ৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰে 2 নম্বৰ ভাৰতৰ বৰ্তমান উপৰাষ্ট্ৰপতি শ্ৰী এম ভেংকায়া নাইডু ভাৰতৰ ত্ৰয়োদশ উপৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰে 3 নম্বৰ ভাৰতৰ বৰ্তমান প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ভাৰতৰ পঞ্চদশ প্ৰধানমন্ত্ৰী ৰূপে শপত গ্ৰহণ কৰে 4 নম্বৰ ভাৰতৰ বৰ্তমান মুখ্য ন্যায়াধীশ শ্ৰী শৰদ অৰবিন্দ বোবডে ভাৰতৰ 47তম মুখ্য ন্যায়াধীশ ৰূপে শপত গ্ৰহণ কৰে 5 নম্বৰ ভাৰতৰ বৰ্তমান লোকসভা হৈছে সপ্তদশ সংখ্যক লোকসভা 6 নম্বৰ ভাৰতৰ বৰ্তমান লোকসভাৰ অধ্যক্ষ বা স্পিকাৰ হৈছে শ্ৰী ওম বিৰলা 7 নম্বৰ ভাৰতৰ বৰ্তমান ৰাজ্যসভাৰ অধ্যক্ষ বা চেয়াৰমেন হৈছে শ্ৰী এম ভেংকায়া নাইডু 8 নম্বৰ ভাৰতৰ বৰ্তমান ৰাজ্যসভাৰ উপাধ্যক্ষ বা ডেপুটি চেয়াৰমেন হৈছে শ্ৰী হৰিবংশ নাৰায়ণ সিং 9 নম্বৰ বৰ্তমান নীতি আয়োগৰ অধ্যক্ষ হৈছে শ্ৰী নৰেন্দ্ৰ মোদী 10 নম্বৰ বৰ্তমান নীতি আয়োগৰ উপাধ্যক্ষ হৈছে ডক্টৰ ৰাজীৱ কুমাৰ 11 নম্বৰ ভাৰতৰ বৰ্তমান তথা পঞ্চদশ এটৰ্নি জেনেৰেল হৈছে কে বেণুগোপাল 12 নম্বৰ ভাৰতৰ বৰ্তমান চলিচিটৰ জেনেৰেল হৈছে তুষাৰ মেহতা 13 নম্বৰ ভাৰতৰ বৰ্তমান মুখ্য নিৰ্বাচন আয়ুক্ত হৈছে সুনীল আৰোৰা 14 নম্বৰ ভাৰতৰ বৰ্তমান তথা ত্ৰয়োদশ নিয়ন্ত্ৰক তথা মহাগাণনিক বিষয়া হৈছে ৰাজীৱ মহৰ্ষি 15 নম্বৰ কেন্দ্ৰীয় লোকসেৱা আয়োগ UPSCৰ বৰ্তমান অধ্যক্ষ হৈছে অৰবিন্দ সাক্সেনা 16 নম্বৰ বিশ্ববিদ্যালয় অনুদান আয়োগ UGCৰ বৰ্তমান অধ্যক্ষ হৈছে ধীৰেন্দ্ৰ পাল সিং 17 নম্বৰ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান গভৰ্ণৰ হৈছে শ্ৰী শক্তিকান্ত দাস তেওঁ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ 25 সংখ্যক গভৰ্ণৰ ৰূপে কাৰ্যভাৰ গ্ৰহণ কৰে 18 নম্বৰ ভাৰতৰ পঞ্চদশ বিত্তীয় আয়োগৰ অধ্যক্ষ হৈছে নন্দকিশোৰ সিং 19 নম্বৰ কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ বৰ্তমান ডাইৰেক্টৰ জেনেৰেল হৈছে ডক্টৰ আনন্দ প্ৰকাশ মহেশ্বৰী 20 নম্বৰ কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ বৰ্তমান ডাইৰেক্টৰ হৈছে ঋষি কুমাৰ শুক্লা ইয়াতে আজিৰ বিষয়টো সমাপ্ত কৰিলো এই ভিডিঅ'টো আপোনালোকক উপকৃত কৰিলেনে মোক কমেন্ট কৰি জনাব যদি ভিডিঅ'টো ভাল পাইছে তেনেহলে লাইক কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক কাৰণ আগলৈ এনেকুৱা দৰকাৰী বিষয়ৰ ভিডিঅ' মোৰ চেনেলটোত আপলোড কৰি থাকিম শেষত আপোনালোকলৈ অনুৰোধ অধ্যয়ন কৰক ৰিভাইজ কৰক আৰু টেষ্ট দিয়ক যাৰ ফলত আত্মবিশ্বাস বাঢ়িব আৰু আত্মবিশ্বাসে আপোনাক লক্ষ্যভেদ কৰিবলৈ সাহস দিব জয় আই অসম